প্লেটখন চাওকচোন। এই প্লেটখনত কেইটামান মাত্ৰ ইনগ্ৰিডিয়েণ্টছ আছে। এইকেইটা হৈছে, ফাৰ্ষ্ট মই আপোনালোকক দেখাইছোঁ, এইটো হৈছে সৰিয়হ আৰু ইয়াত 4টা কাজু দি পেষ্ট বনাই থৈছোঁ আৰু 2টা নতুন আলু হয়, এইকেইটা বইল কৰি থৈছোঁ ধুনীয়াকৈ। আৰু এইফালে হৈছে বিলাহী বাকলিটো গুচাই থৈছোঁ আৰু এইটো বইলে হয়, একেলগে মই প্ৰেছাৰত দি বইল কৰি লৈছোঁ। আৰু এইফালে এতিয়া নতুনকৈ ওলাইছে পিঁয়াজৰ পাত আৰু এইফালে হৈছে ধনিয়া। তো এইকেইটা ইনগ্ৰিডিয়েণ্টছ মই আজি ক'ত ইউজ কৰোঁ, কেনেকৈ কি লগত বনাওঁ তাকে দেখাবলৈ বুলি লৈছোঁ। আৰু ভিডিঅ'টো শেষৰলৈকে চাই থাকিব, স্কিপ নকৰিব। নতুন কোনোবা সদস্য চাই আছে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু এইফালে চাওক, মই মাছ ৰেডি কৰি থৈছোঁ। এইফালে পূৰা পকা শ'ল মাছ 2টা আছিলে, 2টাই এখেতে কাটি বাছি ধুনীয়া কৰি দিলে। আৰু এতিয়া মই বনাম, পিচকেইটা এনেকুৱা হৈছে। তো ইয়াৰে মই 5টা পিচ লৈ লৈছোঁ, 1 2 3 4 5টা, আৰু এইখিনি মই ৰাখি থৈ দিছোঁ। এয়া 5টা পিচ হয় ইয়াৰ। আৰু এইটো এতিয়া ধুনীয়াকৈ এটা মানে শ'ল মাছটো সৰিয়হৰ লগত এটা তৰকাৰী বনাম বুলি ভাবিছোঁ, এটা ৰেচিপি বনাম। তো তাকে আপোনালোকৰ লগতো শ্বেয়াৰ নকৰাকৈ নোৱাৰোৱেই, গতিকে ব'লকচোন। এয়া মই এইফালে কেৰাহী গৰম কৰি থৈছোঁ আৰু ইয়াত এতিয়া একদম ধুনীয়াকৈ গৰম হৈ আছে। ইয়াত মই তেল দি লওঁ ধুনীয়াকৈ। একদম পূৰা কেৰাহী গৰম হৈ আছে আৰু গৰম কেৰাহীত মই মাছ দি দিছোঁ। এয়া চাওক, পাঁচ পিচ মাছ লৈছিলোঁ, কিন্তু আৰু এপিচ দি দিছোঁ এক্সট্ৰাকৈ। এয়া সৰুকৈ এপিচ দি দিছোঁ, 6 পিচে হৈ গ'লগৈ মাছ, 6 পিচ দি দিছোঁ। আৰু এইখিনি অলপ হাফ ফ্ৰাই হোৱালৈকে ফ্ৰাই কৰিম। মই এতিয়া ইলুটি কৰি দিছোঁ মাছকেইপিচ, আৰু একদম ফুল ফ্ৰাই নকৰোঁ, যিহেতু তৰকাৰীত হাফ ফ্ৰাই হ'লে ভাল লাগে। মই আগৰ ভিডিঅ'টো তেনেকৈ মাছৰ ৰেচিপি দিলে আপোনালোকক সদায় কওঁৱেই, তো মই ফুল ফ্ৰাই কৰি নলওঁ। আৰু অকণমান যেতিয়া উতলোতে তৰকাৰীত দি দিওঁ তেতিয়া ধুনীয়াকৈ সিজি যায়। তো এতিয়া মই ইলুটিকৈ আৰু অকণমান সময় হাফ ফ্ৰাই কৰি লওঁ। এয়া তো মোৰ এতিয়া মাছখিনি ফ্ৰাই হৈ গ'ল, হাফ ফ্ৰাই। মই এতিয়া কাঢ়ি লৈছোঁ এয়া ধুনীয়াকৈ। মাছকেইপিচ একদম ফুল ফ্ৰাই হ'বলৈ দিয়া নাই, এয়া দেখিছে আপোনালোকে। অকণমান ৰঙা হওঁতে মই নমাই দিছোঁ আৰু একেবাৰে কম তেলত মই ফ্ৰাই কৰিছোঁ। আজিকালি বেছি তেল খাবলৈ অকণমান কমাই দিছোঁ, সেইকাৰণে আপোনালোকেও এনেকৈ কমাব। মইতো প্ৰায় কমাইছোঁ, এতিয়া তেল আগতে বহুত বেছিয়ে খোৱা হৈ গৈছিলে, তো আজিকালি অলপ কমাই দিছোঁ। আৰু এইফালে মই এই আলু 2টা মই এনেকৈ ভাঙি লৈছোঁ। এইফালে মই টুকুৰিকৈ কাটি ল'লোঁ পিঁয়াজৰ বাকলি, মানে পাত, বাকলি বুলি আহি গৈছে। পিঁয়াজৰ এনেকৈ কৰি কাটি লৈছোঁ। আৰু এইফালে ধনিয়া। তো প্ৰথমতে মই দিম, এইটো একচুৱেলি মই আদা ৰচুন পেষ্টটো মই এতিয়া ৰেডি কৰিছোঁ, 1 চামুচ দিছোঁ। এইটো মানে মোৰ ৰেডিমেড, মানে অলৰেডি মই ৰেডি কৰিয়ে থওঁ, আপোনালোকে আগৰ ভিডিঅ'ত দেখিছেই। তো সেইকাৰণে মানে মই এতিয়া উলিয়াইছোঁ, এয়া দেখাইছোঁ আপোনালোকক। এয়া মই এতিয়া এইখিনি এই গৰম তেলখিনিতে দি দিম। সেয়া দেখিছে, ধুনীয়াকৈ ভাজি লৈছোঁ। একদম কম তেল ইউজ কৰিছোঁ মই আজি। অকণমান সময় ভাজি লওঁ। এইখিনি অকণমান সময় ভাজি লোৱাৰ পিছত মই 1 চামুচ দি দিছোঁ আদা ৰচুনৰ পেষ্ট। পুৰা তেলত ভালকৈ ধুনীয়াকৈ ভাজি লৈছোঁ। আৰু এইটো ইমান ধুনীয়া স্মেল আহে, আদা ৰচুনৰ পেষ্টটো তেলত দি দিলে বৰ ভাল লাগে স্মেলটো। মই কিন্তু বহুত ভাল পাওঁ। আপোনালোকে স্মেলটো ভাল পায়নে জনাবচোন, কমেণ্ট কৰিব। এয়া চাওক, এতিয়া মই বিলাহীটো দি দিছোঁ। সেইটো বইল কৰি থৈছিলোঁ বিলাহীটো, একদম লগালগ ভাঙি দি দিছোঁ। এয়া অকণমান সময় বিলাহীটো ভাজি লৈছোঁ। এয়া চাওক, আৰু লগালগ মই আলুকেইটা দি দিছোঁ। আলুখিনি মই ভাঙিয়ে থৈছিলোঁ, আৰু এতিয়া তেলত ভাজোঁতে অকণমান ভালকৈ ভাঙি দিছোঁ। আপোনালোকে ইচ্ছা কৰিলে এনেকৈ গোটাকৈও দি দিব পাৰে। মই অকণমান গ্ৰেভিটো
ডাঠ কৰিম যে সেইকাৰণে মানে আলুটো এনেকৈ একদম পূৰা পেষ্ট কৰি দিছোঁ। নতুন আলু এতিয়া বজাৰত নতুনকৈ ওলাইছে, খাই বৰ ভাল লাগে। এয়া এতিয়া মই সোৱাদ অনুযায়ী নিমখ দি দিছোঁ। আৰু কটাই নুচুবা দেই। ইয়াত হালধি দি দিছোঁ আৰু অকণমান এনেকৈ ভাজি একদম মই ভাঙি দিছোঁ আলুটো একেবাৰে মিহিকৈ পেষ্ট কৰি দিয়াৰ আগতে সেনেকৈ ভাজি দিছোঁ অকণমান সময়। ভাজাৰ পিছত এতিয়া মই এই পেষ্টটো ইয়াতে দি দিম তেলতে। ইমানখিনি ধুনীয়া হৈছে পেষ্টটো। আৰু এইটো সমানে আলুৰ লগত ভাজি দিম। বহুতে তেলতে ভাজে, মই আলুখিনি দিয়াৰ পাছতহে দিছোঁ। যিহেতু কাজু দি দিছিলোঁ সেইকাৰণে অকণমান ধুনীয়া হৈছে। কাজু দি পিনে সৰিয়হৰ লগত খাই বহুত ভাল লাগে। দেখিছে ইমান ধুনীয়াকৈ ডাঠ হৈ আহিছে। একেবাৰে সহজ বনাবৰ কাৰণে। এতিয়া মই গেছটো কমায়ো থৈছোঁ আৰু অকণমান সময় এতিয়া এইখিনি মই ভালকৈ ভাজি ল'ম। এইটো অকণমান সময় মই ধুনীয়াকৈ ভাজি ল'লোঁ। এয়া চাওক। আৰু এতিয়া মই গৰম পানী কৰি থৈছিলোঁ, মই এতিয়া গৰম পানী দি দিছোঁ। এইখিনি ধুনীয়াকৈ মই এতিয়া গেছটো বঢ়াই দিছোঁ। ফ্লেমটো মই কমাই থৈছিলোঁ এইখিনি ভজালৈকে। এতিয়া মই ফ্লেমটো বঢ়াই দিছোঁ আৰু এইখিনি এতিয়া মই এনেকৈ লৰাই দিছোঁ। এতিয়া ধুনীয়াকৈ উতলা হওক। এয়া দেখিছে এইখিনি। এয়া চাওক মই ধুনীয়াকৈ এইখিনি উতল আহি গৈছে আৰু ইয়াত এতিয়া মই অন্য একো মছলা দিয়া নাই। আপোনালোকে দেখিছে খালি ইয়াতো মই ফিছ কাৰী মছলা, যিহেতু ফিছ দিম সেইকাৰণে ফিছ কাৰী মছলা অকণমান এনেকৈ দি দিছোঁ ওপৰতে। ইয়াৰ টেষ্টটো খুব ভাল হয় খাবৰ কাৰণে। আৰু লগালগ এতিয়া মই মাছ কিপিচ দি দিছোঁ। মাছ কিপিচো অকণমান দি উতলক, ভালকৈ সিজক। কাৰণ মই হাফ ফ্ৰাই কৰি থৈছিলোঁ সেইকাৰণে অলপ ভালকৈ সিজিবলৈ বুলি দিছোঁ। আৰু এইফালে এয়া চাওক একদম ভালকৈ উতলা হওক আৰু অকণমান পানীখিনি শুকাওক। তো এইখিনি একেবাৰে সহজ পদ্ধতিৰে সৰিয়হৰ লগত মাছৰ তৰকাৰী। এয়া চাওক ধুনীয়াকৈ চব হৈ গৈছে। আৰু অকণমান সময় মই এতিয়া গেছৰ ফ্লেমটো মই আকৌ কমাই দিম। এইখিনি অকণমান সময় এনেকৈ উতলিবলৈ এৰি দিম। এইফালে মোৰ এইখিনি ৰেডি হৈ গৈছে। এয়া চাওক ধুনীয়াকৈ উতল আহিলে আৰু শুকোৱা নাই মই, যিহেতু আমাৰ ছোৱালীজনীয়ে আৰু মানুহজনে অলপ জোল হ'লে ভাল পায়। অলপ মানে ডাঠ হ'লে মানে বেয়া পায়। ভাতৰ লগত জোলটো তেহেঁতক দৰকাৰ হয়ে, মানুহজনকে আৰু ছোৱালীজনীকে। গতিকে মই ইমানটোতে ৰাখি দিছোঁ। আৰু ইয়াৰ ওপৰত মই ধুনীয়াকৈ সৰু সৰুকৈ কাটি থোৱা ধনিয়া দি দিছোঁ। আৰু এইখিনি এতিয়া মই অফ কৰি থৈ দিছোঁ। আৰু ঠাণ্ডা হ'লে ইয়াৰ ওপৰত মিঠাতেল দি দিব পাৰি, কাৰণ সৰিয়হ বনালে মিঠাতেল দিলে ভাল লাগে, অলপ নাকত ধৰে, খাই ভাল লাগে। কিন্তু মই নিদিওঁ, কাৰণ মোৰ সৰিয়হ অকণমান সৰহকৈ দিছিলোঁ, সেইকাৰণে মই তেলটো এক্সট্ৰাকৈ নিদিওঁ। আপোনালোকে যদি বিচাৰে এনেকৈ ইয়াত তেল অলপ দি দিব পাৰে, কেঁচা মিঠাতেল। তো এইখিনি চাওক ধুনীয়াকৈ মোৰ ৰেডি হৈ গৈছে। তো আপোনালোকে দেখিছেনে? আৰু ইয়াৰ লগত আজি মোৰ ভাত সাজ কি আছে তাক দেখাই আছোঁ, ব'লক। এয়া চাওক গৰম গৰম ভাতৰ লগত এয়া বিন আলু চব্জি আৰু এফালে পিটিকা, আলু আৰু বিলাহী পিঁয়াজ দি পিনে ধুনীয়াকৈ তেল চেল দি পিটিকা কৰিছোঁ। আৰু লগতে মই বনোৱা আগৰ ভিডিঅ'ত দেখাইছিলোঁ এয়া জলফাই আচাৰ, আৰু এইফালে হৈছে ৰচুনৰ আচাৰ, আৰু মেইন বস্তুটো হৈছে এইটো, এয়া হৈছে মাছৰ সৰিয়হৰ আঞ্জা। তো এতিয়া মোৰ থালি ৰেডি হৈ গ'ল। তো এয়া চাওক ধুনীয়াকৈ মোৰ কাঁহীখন ধুনীয়াকৈ সজাই দিলোঁ, আৰু এয়া মোৰ কাঁহী ৰেডি হৈ গৈছে। তো কেনেকুৱা পালে ভিডিঅ'টো চাই কমেণ্ট কৰিব। আপোনালোকে বহুতে মোৰ ভিডিঅ'বিলাক চাই কমেণ্ট নকৰে, লাইক নকৰে, বেয়া লাগে। লাইক কৰিব, কমেণ্ট কৰিব। এয়া চাওক ধুনীয়াকৈ। তো আজিলৈ আহিছোঁ, বাই বাই।